বঙহৰদেউ, আপুনি আমাৰ কথা চিন্তা কৰিব নালাগে। দেশৰ স্বাৰ্থৰ বাবে আপুনি এতিয়াই ইয়াৰ পৰা পলাই যাওক। ঐ ছোৱালী, গদাপাণি ক'ত আছে, তই নক কিয়? নকওঁ। তহঁতৰ অত্যাচাৰত এই জয়মতীৰ প্ৰাণ গ'লেও বংশৰদেউৰ সন্ধান মই কেতিয়াও নিদিওঁ। চি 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 এগৰাকী ছোৱালী হৈ পৰপুৰুষক বঙহৰদেউ বুলি সম্বোধন কৰি চিনেমা কৰি দেখুৱাব আহিছ। আজিৰ পৰা তই বৰঘৰত প্ৰৱেশ কৰিব দুৱাৰ। আছে।